UGC NET পৰীক্ষাত ইতিহাস ৰচনা এগৰাকী ছাত্ৰীৰ। এশ শতাংশৰে উত্তীৰ্ণ কাজল ভৰদ্বাজ। আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ হিন্দী বিভাগৰ ছাত্ৰী কাজল ভৰদ্বাজ এতিয়া আন এশগৰাকীৰ বাবে অনুপ্ৰেৰণাৰ কাৰণ। অতি কঠিন UGC NET JRF পৰীক্ষাত 100% উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে কাজল ভৰদ্বাজ। ইতিহাস ৰচনা কৰি কাজল ভৰদ্বাজৰ মন্তব্য, মই বহুত সুখী কাৰণ মই যথেষ্ট কষ্ট কৰিছিলোঁ, পৰীক্ষাৰ বাবে বহু বছৰ ধৰি প্ৰস্তুতি চলাইছিলোঁ। আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা কাজল ভৰদ্বাজে স্নাতক ডিগ্ৰী, স্নাতকোত্তৰ আৰু BA ডিগ্ৰীও লাভ কৰিছিল। বৰ্তমান গৱেষণাৰ ছাত্ৰী কাজল ভৰদ্বাজ। নিউজ ডেস্ক ৰিপৰ্ট, ঈশা নিউজ।